नमस्कार बंधु बान्धवी सकल, आज मैं आपनालोकर लगत आलोचना करिम आहिन माहत प्रत्येक दिने पुवा बाही बिछनात बहि एई एटि मन्त्र जप करिब जीवनत घटिब आपनार चमत्कार। गतिके इयार विषय जदि सबिशेष जानिब बिचारे तेन्ते आहु प्रथमे भिडिअटि आरम्भ करि लओ। बन्धु सकल, आहिन माहर प्रत्येक दिने पुवा खोवार परा उठि बाही बिछनाते बहि एई एटि सरु मन्त्र अवश्ये पाठ करक, জীৱনত সুখ শান্তি আৰু সমৃদ্ধি বহুগুণ বৃদ্ধি পাব। হয় বন্ধুসকল, জীৱনৰ পৰা যদি দুখ কষ্ট সমস্যা দূৰ কৰিব বিচাৰে আৰু সৌভাগ্যক যদি নিতৌ নিজৰ সংগী কৰি ল'ব বিচাৰে, তেন্তে এই পবিত্ৰ আহিন মাহত প্ৰত্যেক দিনে পুৱাই বাহি বিশ্বনাথ নিষ্ঠাও ভক্তি সহকাৰে জপ কৰক এই সৰু মন্ত্ৰটি। ইয়াৰ সুফল আপুনি অৱশ্যেই দেখিবলৈ পাব। বন্ধুসকল, যদিও এই মন্ত্ৰটি সৰু, তথাপিও ইয়াৰ কিন্তু আছে এক ডাঙৰ ক্ষমতা যাক আপুনি নিজেই উপলব্ধি কৰিব পাৰিব। এই মন্ত্ৰটিৰ অলৌকিক গুণাগুণ কিমান, আৰু এই বিশেষ মন্ত্ৰটি ইমানেই শক্তিশালী যে এই মন্ত্ৰটি জপ কৰিলেই সমস্ত বাধা বিপত্তি দূৰ হৈ উঠে। আৰু এই বিশেষ মন্ত্ৰটি ইমানেই শক্তিশালী যে এই মন্ত্ৰটি জপ কৰিলেই সমস্ত বাধা বিপত্তি দূৰ হয়। বন্ধুসকল, আমি সকলোৱে জানো যে এই মাহটি হ'ল মা দুৰ্গাৰ মাহ, আৰু মা দুৰ্গা হৈছে সৰ্বশক্তিময়ী। গতিকে আপুনি মা দুৰ্গাৰ এই বিশেষ মন্ত্ৰটি জপ কৰি আপুনি আপোনাৰ দিনটো আৰম্ভণি কৰিব পাৰে। ইয়াৰ দ্বাৰা আপোনাৰ চৌপাশে পজিটিভ শক্তিৰ মাত্ৰা বহুগুণে বাঢ়ি যাব, আৰু এই মন্ত্ৰটিৰ দ্বাৰা আপোনাৰ মাজত থকা সমস্ত নিগেটিভিটি দূৰ হ'ব আৰু সকলো ক্ষেত্ৰতেই আপুনি সফলতা দেখিবলৈ পাব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই আহিন মাহত চেষ্টা কৰিব প্ৰত্যেক দিনেই ৰাতিপুৱা খুব সোনকালে উঠাৰ বাবে, আৰু পুৱা স্নান আদি কৰি অৱশ্যেই পূজা পাঠ কৰিবলৈ চেষ্টা কৰিব, আপোনাৰ পক্ষে অধিক মংগল হ'ব। ইয়াৰ লগতে এই আহিন মাহত প্ৰত্যেক দিনে পুৱা উঠি বাহি বিচনাতে বহি এই মন্ত্ৰটি 28 বাৰ জপ কৰিব। যদিহে এই মন্ত্ৰটি ৰুদ্ৰাক্ষ হাতত লৈ জপ কৰিব পাৰে আপুনি 108 বাৰ, তেন্তে আৰু শুভ ফল পাব। এতিয়া জানো আহক মন্ত্ৰটিৰ সম্বন্ধে। বন্ধুসকল, সেই মন্ত্ৰটি হৈছে ওম হিং দুৰ্গে দুৰ্গে ৰক্ষিণী ৰক্ষিণী স্বাহা। বন্ধুসকল, আকৌ এবাৰ কৈছোঁ, ওম হিং দুৰ্গে দুৰ্গে ৰক্ষিণী ৰক্ষিণী স্বাহা। এই মন্ত্ৰটি আপোনালোকে যদি সম্পূৰ্ণ ভক্তি নিষ্ঠাৰ সহিত এই আহিন মাহৰ পুৱা উঠি খুব সোনকালে বাহি বিচনাতে এইদৰে 108 বাৰ ৰুদ্ৰাক্ষ হ'লে আৰু ৰুদ্ৰাক্ষ নাথাকিলে আপুনি 28 বাৰ জপ কৰিব পাৰে, তেন্তে আপোনাৰ জীৱনৰ পৰা সকলো দুখ কষ্ট বাধা দূৰ হ'ব আৰু মা দুৰ্গাৰ কৃপা আপোনাৰ ওপৰত সৰ্বদাই থাকিব আৰু লগতে আপোনাৰ সকলো মনৰ কামনা পূৰ্ণ হ'ব। যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে আৰু দুৰ্গা মাৰ কৃপা যদি আপোনালোকৰ ওপৰত সৰ্বদাই থকাটো বিচাৰে, তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখক জয় মা দুৰ্গা।